doesn't even make sense why I think about you. It was only one night, only that time, and it's not my style to be caught up in the middle like this. Cause now I dream about you. I was probably too drunk. হেল্ল' এভৰিৱান, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেল ডিম্পলছ ব্লগলৈ। আৰু এতিয়া আহিছোঁ ইয়াতে এক্সপ' এখন আহিছে, এক্সপ' ন, ইয়াতে আহিছোঁ, লগতে আহিছে মজৰুল দাদা, আমি চেম্বাৰৰ পৰা আহিছোঁ, আৰু এয়া চাইফুল দা আৰু মই। এতিয়া ভিতৰত গৈ আপোনালোককো দেখুৱাই আছোঁ। বেলুনৰ দোকান, গ্লোবেল এক্সপো, টিকেট কাউণ্টাৰ, টিকেট দুইজনে টিকেট কাটি আছে, টিকেট পালে, এয়া টিকেট দি কি লটাৰীয়ে হ'ব। এয়া হায়দৰাবাদী বিৰিয়ানী, এপিনে পপুলাৰ ফাষ্ট ফুড আহিছে ফুচকা, কাৰ্পেটৰ দোকান, এয়া জয়পুৰী ডাইজেষ্টিভ, এয়া হেৰিয়ে কেনেকুৱা লাগিল খাই, অদিন হাৰা পুৰা খাই আছে আৰু। এইটোও ভাল খাব, ভাত খোৱাৰ পিছত খাই না নিমখীয়া, বহুত চাৰ আহে, বম্বে পান, নেপালী ইমলি, মেংগো চুইট এণ্ড চ'ৰ, চুইট মেংগো, এতিয়া বহুত আছে কিবা কিবি ইয়াতে, তাৰমানে আমাৰ চুৰেণ, চুপাৰি, মুখৱাজ, পিকল, মুৰব্বা, বহুত কিবা কিবি ইয়াতে আহিছে এই দোকানখনত, আৰু আমাক খাবলৈও দিছে, ইমান টেষ্টি। ইয়াতে শ্ব' পিচবোৰ ইমান ধুনীয়া আহিছে, চাওক এইবোৰ ইমান ধুনীয়া, উদ্ধাৰটো ইমান ভাল লাগিছে। ये बुद्धा कितने का है? 2500 कम होगा ना जी, लगा देंगे 20% डिस्काउंट चल रहा है, आपको 2000 में दे देंगे। बिराद धुनिया लगी से दे ইয়া
एस्ट्रोलॉजर कश्मीरी स्टॉल दुपट्टा या सलवार दुकान जयपुरी टेक्सटाइल हैंडलूम और भाल लगी ना was only one night only that time and it's not my style table mat table mat and table mat bilak imman dhuniya lagise na ho গণেশ জি ইমান ধুনীয়া লাগিছে ইয়াতে আৰু ধুনীয়া ধুনীয়া আছে এওঁলোকৰ ৱাও ইয়াতে বহুত ধুনীয়া ड्राई फ्रूट्स भैया ये क्या है अंजीर अंजीर ठीक में बोलता है अंजीर हाँ सिर्फ ड्राई फ्रूट है ड्राई फ्रूट का किंग होता है हाँ किन सर ड्राई फ्रूट्स वाओ पेंटिंग बहुत इमान धुनिया आइसे सेवन हॉर्स আপনি কি পার্স পার্স লব বেল লক হ্যাঁ হ্যাঁ ঠিক ইউ খড়ি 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 কাক কাক লাগে খড়ি ঠান্ডা দিন অহাই নাই দোকান আহিয়ে গল মেজাৰ এইবোৰ দেখিলেই ভয় লাগে আহিছে পুরা আমি এক্সপোর সোফাত বহি আরাম করে আছো মজরুল দাদা পুরা ইটো এনেও আরামই হয় আর বহুত ভাল পাইছে আর সাইফুল দাই পুরা লেদারের মজা লই আছে সঁচাকে ভাল লাগিছে কিন্তু না বেডকাম সোফা এইবোৰ আগতে খেলা নাছিল পাইছিল বেগ
या सेलवार पीस सब 1500 इम धुनिया है इसे इखिनी नारें तो दिले है तो होई थे क्या ऑटोमेटिक भैया ये सब कितने का है ये 3000 का मार्बल का है क्या ये भी मार्बल है ना हाँ मार्बल का है अच्छा जलकिया इते आरो मुखर पानी पड़ जाए चीज बिलक सा सागुर और है क्या अंदर इयर रिंग्स ललो चारिजोर और किनो इयर रिंग्स ललो अपना घर देखाई कि लोले बेल कि दिले दो बातें आहिल मजरूल दादा पूरा बिरयानी जोने जी खाए भल पाए मजरूल दादार हल फेवरेट खाना है एनी टाइम खाना है भाभी थके तो आहिले बिरयानी दुकान आपुनी एकदम खानार मानु खानार दुकान आही हाजी खानार लगते मन खाओ ना गेदिम बोल की बोल हां ना खा बोल की खाबो नायर एनेका Every time that we touch, the room caught on fire. We could blame it on the line, but we know that we will both be lying. Yeah, me fuchka khailo. Ahi ase, mutu dio. Yare di, iha pe di di. Yeah, fuchka khailo. Yeah. डिंपल्स ब्लॉक पूरा फुसका
হয়তো আলসা বিরিয়ানি আচার মুড়ি ইয়াররিংস দাদার গাড়ি দিয়ে আহিছো যাওঁ আৰু ঘর আহি পাই গলো আর মই যে কৈছিলো ইয়াররিংস কিনিছো সো মই আপোনালোকক সেই ইয়াররিংস কেইযোৰ দেখাওঁ নাম্বার ওয়ান এইযোৰ এইযোৰ বিৰাতে ধুনীয়া লাগিল মোৰ সব টপতে আনিছো আর গোল্ডেন কালারতে হয় কিন্তু ডিজাইনবোৰ বেলেগ বেলেগ আর এইযোৰ এইযোৰ এই দুযোৰ ইমানে ভাল লাগিলে নহয় মই এনেকে মানে এই দুযোৰ প্রথমতে চকুত পৰিলে ললো তাৰপিছত চাওঁতে চাওঁতে আৰু চকুত পৰিলে এইযোৰ এইযোৰ ইমানে ধুনীয়া লাগিছে এপাহ একদম ফুল গোটেই পাহ এয়া চা ৰ'ব পিন্ধি দেখুৱাইছো এপাহ আৰু আৰু এইযোৰ এইযোৰ গোটেইকেইযোৰ বিৰাতে ধুনীয়া লাগিলে তেন্তে আজিৰ ভিডিঅ'টো ইয়াতে সামৰিবলৈ লৈছোঁ যদি চাই ভাল লাগিলে তেন্তে প্লিজ লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব বাই বাই